নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী নৱবৰ্ষৰ প্ৰথম দিনাই হত্যাকাণ্ডক লৈ জ্বলিছে মণিপুৰৰ লিলং মণিপুৰৰ লিলঙত তিনি নিৰীহ গুলীয়া হত্যা সন্দেহযুক্ত উগ্ৰপন্থীৰ কেইবাজনো বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ ইম্ফল আৰু কাষৰীয়া অঞ্চলত জাৰি কৰা হৈছে সান্ধ্য আইন আজি পুনৰ অসম আৰক্ষীৰ ডি এম আই পৰীক্ষা গুৱাহাটী শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ হ'ব শাৰীৰিক পৰীক্ষা আগষ্টত হোৱা বি এম আই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিয়া হৈছিল তিনি মাহৰ সময় সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰৰ সম্ভাৱনা পৰেশ বৰুৱা এতিয়া ওলাই আহিব নোৱাৰে আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য পৰেশ বৰুৱাৰে আলোচনা সম্পৰ্কীয় কথা বতৰা হৈ থকা বুলি উল্লেখ শীঘ্ৰেই ৰিজাল্ট পাম বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পশ্চিম জাপানত প্ৰলয়ংকাৰী ভূমিকম্পত বিস্তৰ ক্ষতি সাধন এটা দুটা নহয় 155টা জোকাৰণি অনুভূত ভূমিকম্পত 6জন লোকৰ মৃত্যু কেইবাটাও অট্টালিকাৰ ক্ষতি সাধন ভূমিকম্পৰ ফলত নাই বৃহৎ চুনামিৰ আশংকা গেংষ্টাৰ গোলদীপ ব্ৰাৰক সন্ত্ৰাসবাদী ঘোষণা সতীন্দৰজিৎ সিং ওৰফে গোলদীপ ব্ৰাৰক সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ সন্ত্ৰাসবাদ বিৰোধী আইন ইউ এ পি এৰ অধীনত সন্ত্ৰাসবাদী ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ নিষিদ্ধ সন্ত্ৰাসবাদী সংগঠনেৰে জড়িত গোলদীপ ব্ৰাৰ ওৰফে সতীন্দৰজিৎ সিং অব্যাহত আছে এ পি এছ চি কেলেংকাৰীৰ তদন্ত আজি পুনৰ এছ আই টিত হাজিৰ হ'ব লাগিব দুই বিষয়া এছ আই টিত হাজিৰ হ'ব লাগিব এ পি এছ নন্দিনী কাকতি এছ আই টিত হাজিৰ হ'ব লাগিব এ আৰ চি এছ চক্ৰধৰ ডেকা চাকৰি জালিয়াতিক লৈ এছ আই টিয়ে জেৰা কৰিব দুই বিষয়া আনহাতে আজি এ পি এছ চিৰ প্ৰাক্তন মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি বিশেষ আদালতে দিব জামিন আবেদনৰ শুনানি এ পি এছ চি কেলেংকাৰীৰ মূল অভিযুক্ত নন্দবাবু সিং আজি এ পি এছ শ্বাহজাহান চৰকাৰৰো জামিন আবেদনৰ শুনানিৰ ৰায় দিব আদালতে নৱবৰ্ষৰ দিনাই জনতা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল সম্বোধন জ্যেষ্ঠ সাংবাদিকসকলৰ সৈতে আলাপ মুখ্যমন্ত্ৰীৰ চৰকাৰৰ উন্নয়নৰ খতিয়ান দাঙি ধৰিলে মুখ্যমন্ত্ৰীয়ে এতিয়ালৈকে 112খন কেবিনেট অনুষ্ঠিত হৈছে হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত এতিয়ালৈকে কেবিনেটত লোৱা হৈছে 1513টা সিদ্ধান্ত কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ভিতৰত 1300ৰো অধিক সিদ্ধান্ত কাৰ্যকৰী হৈছে মুখ্যমন্ত্ৰী শৰ্মাৰ কাৰ্যকালত 261খন বৈঠক হৈছে আলফা স্বাধীনক বাদ দি অসমত কোনো উগ্ৰপন্থী সংগঠন নাই এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰেশ বৰুৱাক বাদ দি সকলো উগ্ৰপন্থীৰে আলোচনা সম্পন্ন হৈছে বিজেপি চৰকাৰৰ দিনত অসমত 13খন শান্তি চুক্তি হৈছে বুলি মন্তব্য শৰাইঘাটৰ দুয়োখন দলঙত নাই চি চি টিভি আইন শৃংখলা সুৰক্ষাৰ বাবে মূল স্থানত নাই চি চি টিভি কেমেৰা 2024ত চি চি কেমেৰাৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী গুৱাহাটীত সংস্থাপন কৰা হ'ব 2000টা চি চি টিভি গুৱাহাটী উন্নয়ন দপ্তৰক দায়িত্ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ তিনি মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব জাহাজ টাৰ্মিনেলৰ কাম ভঙা জাহাজবোৰে ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য হ্ৰাস কৰিছে গেৰেজৰ স্থান সলাবলৈ পৰিবহণ বিভাগক আহ্বান মুখ্যমন্ত্ৰীৰ শীঘ্ৰেই সলনি হ'ব ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰিৱেশ এতিয়াৰে পৰা কাৰ্যালয়লৈ নহাকৈ মূল লাইচেঞ্চ দিব পৰা ব্যৱস্থা হ'ব লাগে 2024ত লাইচেঞ্চৰ পদ্ধতি সলনি হোৱাৰ সম্ভাৱনা ব্যক্তিগত খণ্ডকো ড্ৰাইভিং লাইচেঞ্চ দিয়াৰ অনুমতি সংবাদমেলত পৰিবহণ বিভাগক লৈ কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত এবছৰৰ ভিতৰত ৰাজ্যত আৰু 3খন মেডিকেল কলেজ হ'ব মিছন বসুন্ধৰাৰ জৰিয়তে কৰা হৈছে মাটিৰ মীমাংসা এতিয়ালৈ 226,000 লোকৰ মাটিৰ মীমাংসা কৰা হৈছে 2023ত 226,000 মানুহৰ ভূমি দিয়া হ'ল অসমত 28 ফেব্ৰুৱাৰীৰ পূৰ্বে 6,00,000 লোকক একেলগে ঘৰ প্ৰদান কৰা হ'ব ৰাজ্যৰ 100খন চাহ বাগিচা অঞ্চলত হ'ব বিদ্যালয় ৰাজ্যৰ হাইস্কুলসমূহক নতুন ৰূপ দিয়া হ'ব এবছৰৰ ভিতৰত 500খন হাইস্কুলক দিয়া হ'ব নতুন ৰূপ এপ্ৰিলৰ ভিতৰত 200খন হাইস্কুলৰ কাম লোৱা হ'ব 2023চনত অসমত 63,000লৈ কমিল অপৰাধজনিত ঘটনাৰ সংখ্যা ৰাজ্যত 2023বৰ্ষত 164 কেজি হেৰইন জব্দ কৰা হৈছে 5,000 ব্যক্তিক গ্ৰেপ্তাৰ হৈছে 3,000টা গোচৰ ৰুজু কৰা হৈছে 103জন দুৰ্নীতিগ্ৰস্ত বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে 4,33,00,000 টকা জব্দ হৈছে ৰাজ্যত ৰাজ্যত 2023বৰ্ষত 18% ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে চৰকাৰে 3 বছৰত 58,000 কোটিৰ অনুমোদন হৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে 96খন আসন অসমীয়া মানুহৰ বাবে সুৰক্ষিত হ'ল বৰাকত 8টা সমষ্টিত অসমীয়া মানুহে জিকিব পাৰিব অসমত মুঠ 27,00,000 হিতাধিকাৰীয়ে লাভ কৰিছে অনুমোদন ধন আয়ুষ্মান আঁচনিৰ জৰিয়তে 588 কোটিৰ মেডিকেলৰ সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে অনাগত দিনত আৰু বহু লোকক সামৰি লোৱা হ'ব এই আঁচনিৰ জৰিয়তে
এতিয়াৰে পৰা কিছু পৰিমাণে হ্ৰাস পাব গুৱাহাটীৰ পানীৰ সমস্যা। এক জানুৱাৰীৰ পৰা গুৱাহাটীত 13,000 লোকক যোগান ধৰা হ'ব বিশুদ্ধ খোৱাপানী। সংবাদমেলত মুখ্যমন্ত্ৰীয়ে জনালে এই কথা। চলিত বছৰতে অসমত বৃহৎ বিনিয়োগ কৰিব 2-3টা কোম্পানীয়ে। সাধাৰণ শ্ৰেণীৰ ভূমি ক্ষেত্ৰতো আলফা চুক্তিয়ে দিলে বিশেষ সুবিধা। পঞ্চায়ত পৌৰসভা নিৰ্বাচনত এতিয়াৰে পৰা OBCৰ বাবে সংৰক্ষণ কৰা হ'ব আসন। গুৱাহাটী মেডিকেল কলেজত কৰা হ'ব আইকনিক প্ৰজেক্ট। 300 কোটি টকাৰ ব্যয়ৰে হ'ব আইকনিক প্ৰজেক্ট। নেহৰু ষ্টেডিয়াম হ'ব আইকনিক প্ৰজেক্ট। আইকনিক বিশ্ববিদ্যালয় হ'ব গহপুৰৰ কনকলতা বিশ্ববিদ্যালয়। মুঠ 1,000 কোটি টকা ব্যয় কৰা হ'ব। নুনমাতি উড়ন সেতু চিৰিয়াখানাৰ দীপৰ বিলু হ'ব আইকনিক প্ৰজেক্টৰ অধীনত। চুকাফা বিশ্ববিদ্যালয়কো আইকনিক বিশ্ববিদ্যালয়লৈ উন্নীত কৰাৰ সিদ্ধান্ত চৰকাৰৰ। কনকলতা আৰু চুকাফা বিশ্ববিদ্যালয়ত ব্যৱহাৰ কৰা হ'ব AI পদ্ধতি। আলোচনাপন্থী আলফাক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য। অৰবিন্দ ৰাজখোৱা, অনুপ চেতিয়া 30-40 বছৰে বেলেগ এখন জগতত আছিল। তেওঁলোকে দীৰ্ঘদিন ধৰি ৰাইজৰ মাজৰ পৰা আঁতৰত আছিল। এতিয়া আলফা শক্তিক মোদী চৰকাৰে সক্ৰিয় কৰি তুলিলে। নৱবৰ্ষৰ প্ৰথম দিনা গুৱাহাটীলৈ উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইতিমধ্যে নৱবৰ্ষৰ পহিলা দিনটোৰ পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত চলিছে সেউজীয়া বাছ। ৰঙা বাছ আঁতৰাই সেউজীয়া বাছৰ সংযোজন হ'ল গুৱাহাটী মহানগৰীৰ ৰাজপথত। মহানগৰীৰ ৰাজপথত চলিব 200খন নতুন গ্ৰীণ বাছ। সোমবাৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই মুকলি কৰিলে গ্ৰীণ বাছ সেৱা। এবাৰ চাৰ্জ কৰিলে চলিব 180 কিলোমিটাৰ। সোমবাৰে মুকলি হোৱা সেউজীয়া বাছত দিব্যাংগ লোকৰ বাবে আছে বিশেষ সুবিধা। যাত্ৰীয়ে ছুইচ টিপিলেই খোল খাব বাছৰ দুৱাৰ। থাকিব ইমাৰ্জেঞ্চি এক্সিটৰ কেইবাখনো উইণ্ড'। গুৱাহাটীৰ 13টা পথত চলিব এই সেউজীয়া বাছ। সোমবাৰে মুকলি কৰা গ্ৰীণ বাছসমূহ ফুল চাৰ্জ হ'বলৈ লাগিব 2 ঘণ্টাৰ সময়। এবাৰ ফুল চাৰ্জ দিলে 160 কিলোমিটাৰ পৰ্যন্ত চলাব পাৰিব। ইলেক্ট্ৰিক বাছৰ চালক কণ্ডাক্টৰক 3 দিনৰ বিশেষ প্ৰশিক্ষণ দিয়া হ'ব। জ্যেষ্ঠ নাগৰিক, দিব্যাংগ আৰু মহিলাৰ বাবে আসন সংৰক্ষণ। সেউজীয়া বাছত উঠিলে যাত্ৰীয়ে ভৰিব লাগিব 10 টকা। যাত্ৰীসকলে প্ৰতি 3 কিলোমিটাৰত দিব লাগিব 15 টকাকৈ। গুৱাহাটীৰ দাঁতি কাষৰীয়া ঠাইলৈ চলাচল কৰিব ই বাছসমূহ। জাগীৰোড, বাইহাটা, চন্দ্ৰপুৰ, সোণাপুৰ, মিৰ্জালৈ চলিব নতুন সেউজীয়া বাছ। ই বাছসমূহত GPS ট্ৰেকিঙৰ সুবিধা আছে। যাত্ৰীৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি সেউজীয়া বাছসমূহত সংস্থাপন কৰা হৈছে CC কেমেৰা। 2025ৰ ভিতৰত পৰিবহণ ব্যৱস্থা হ'ব ইলেক্ট্ৰনিক। অটো বা অন্যান্য সেৱাসমূহ কৰা হ'ব EV। নৱবৰ্ষৰ বনভোজত প্ৰশান্ত ফুকনৰ নৃত্য। চাবুৱাত নৈৰ কাষত বিধায়ক প্ৰশান্ত ফুকনে ৰাতি বাতি ভৰাই চিৰাখাবি গীতত হেঁপাহ পলুৱাই নাছিলে। নৱবৰ্ষৰ প্ৰথম দিনটোত এনেদৰে ভালেমান যুৱতীৰ সৈতে বনভোজস্থলীত লগতে দেখিবলৈ পোৱা হ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক। নৱবৰ্ষৰ আনন্দ উৎসাহৰ মাজতে চিপাঝাৰত পথ দুৰ্ঘটনাত মৃত্যু। চিপাঝাৰৰ লেখাৰোপাৰা যুৱক বিদ্যুৎ ডেকাৰ। চিপাঝাৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চিপাঝাৰ থানাৰ সমীপত সংঘটিত হয় এই দুৰ্ঘটনাত নিজৰ বাইকেৰে ঘৰৰ পৰা ওলাই আহিছিল যুৱকজন। নতুন বছৰৰ প্ৰথম দিনাই গুৱাহাটীবাসীলৈ নতুন উপহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। গুৱাহাটীৰ ৰাজপথত চলিব 200খন ইলেক্ট্ৰনিক বাছ। আধাৰশিলা স্থাপন কৰিলে নুনমাতি দীঘলীপুখুৰী উড়ন ক্ষেত্ৰত। নৱবৰ্ষৰ প্ৰথম দিনাই নেদেখাজনৰ আশীষ বিচাৰি মন্দিৰ নামঘৰত ভক্তৰ ভিৰ। ৰাজ্যৰ বিভিন্ন মঠ মন্দিৰৰ লগতে গুৱাহাটীৰ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ লানি নিচিগা হ'ল। পুৱাৰে পৰা চিৰিয়াখানা, বালাজী মন্দিৰ, কলাক্ষেত্ৰতো ভিৰ দি বাট নোপোৱা অৱস্থা। গভীৰ প্ৰত্যাশাৰে আৰম্ভ হ'ল আৰু এটা নতুন বছৰৰ নতুন দিন। নৱবৰ্ষৰ প্ৰথমটো দিনত নেদেখাজনৰ ওচৰত আশীষ বিচাৰি মঠ মন্দিৰত ভৰি দি ভিৰ কৰিলে ভক্তই। 1 জানুৱাৰীৰ পুৱাই মন্দিৰলৈ আহি ধূপ দীপ নৈবেদ্য আগবঢ়াই সুখ শান্তি সমৃদ্ধিৰ কামনা কৰিলে ৰাজ্যবাসীয়ে। ৰাজ্যৰ বিভিন্ন মঠ মন্দিৰৰ লগতে গুৱাহাটী মহানগৰীৰ বিভিন্ন মন্দিৰতো ভক্তসকলে নতুন বছৰৰ মংগল কামনাৰে ভগৱানক প্ৰাৰ্থনা জনায়। কামাখ্যা মন্দিৰতো পুৱাৰে পৰা দেখিবলৈ পোৱা হ'ল অগণন ভক্তৰ ভিৰ। নৱবৰ্ষৰ প্ৰথমটো দিনত নেদেখাজনৰ ওচৰত আশীষ বিচাৰি মঠ মন্দিৰত ভিৰ কৰে ভক্তই। 2024 বৰ্ষৰ পুৱাই উত্তৰ প্ৰদেশৰ বাৰাণসীৰ দশস্যমেধ ঘাটত গংগা আৰতি আৰু সূৰ্য পূজা কৰা হয়। নৱবৰ্ষৰ প্ৰথম দিনটোত মুম্বাইৰ সিদ্ধিবিনায়ক মন্দিৰত পূজা অৰ্চনা কৰা হয়। পুৱাৰ পৰাই মন্দিৰত ভক্তসকলে পূজা অৰ্চনা কৰি নিজৰ লগতে পৰিয়ালৰ মংগল কামনা কৰে। নৱবৰ্ষৰ প্ৰথম দিনটোত পঞ্জাৱৰ স্বৰ্ণ মন্দিৰতো দেখিবলৈ পোৱা হ'ল ভক্তৰ ভিৰ। বছৰটো ভালে কুশলে যোৱাৰ কামনাৰে ভগৱানৰ আশীষ ল'লে ভক্তসকলে। নৱবৰ্ষ উপলক্ষে অন্ধ্ৰপ্ৰদেশত সজাই পৰাই তোলা হৈছে তিৰুপতি বালাজী মন্দিৰ। ভক্তসকলৰ আকৰ্ষণৰ বাবে আটক ধুনীয়াকৈ সজোৱা হয় মন্দিৰটো। পুৱাৰে পৰা মন্দিৰটোত ভিৰ কৰে ভক্ত।
মাজত মাত্র 20 দিন অহা 22 জানুয়ারীত অযোধ্যাত মুকলি হব বহু প্রত্যাশিত রাম মন্দির। প্রধানমন্ত্রী নরেন্দ্র মোদী মুকলি করব রাম মন্দির। উদ্বোধনী অনুষ্ঠানত প্রধানমন্ত্রীর উপস্থিত থাকিব কেইবাগৰাকীও গণ্যমান্য ব্যক্তি। নববর্ষৰ প্ৰথম দিনাই মহাকাশত নতুন অভিযান আৰম্ভ কৰিলে ভাৰতীয় মহাকাশ সংস্থা ইছৰোৱে। কৃষ্ণ গহ্বৰ অধ্যয়নৰ বাবে উৎক্ষেপণ কৰা হ'ল এক্সপ'ছাট নামৰ এটা কৃত্ৰিম উপগ্ৰহ। 2024 চনত অভিলেখ সংখ্যক উপগ্ৰহ উৎক্ষেপণৰ লক্ষ্য ইছৰো। নববর্ষৰ প্ৰথম দিনাই ভাৰতীয় মহাকাশ সংস্থা ইছৰোৱে এটা কৃত্ৰিম উপগ্ৰহ উৎক্ষেপণ কৰিলে। মহাশূন্যৰ বুকুত থকা কৃষ্ণ গহ্বৰ অধ্যয়নৰ বাবে উৎক্ষেপণ কৰা হ'ল এক্সপ'ছাট নামৰ এই কৃত্ৰিম উপগ্ৰহ। অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটা সতীশ ধাৱান স্পেচ চেণ্টাৰৰ পৰা উৎক্ষেপণ কৰা হ'ল এক্সৰে পোলাৰিমিটাৰ ছেটেলাইট চমুকৈ এক্সপ'ছেট। এক্সপ'ছেট মূল পেলোডৰ লগতে আন 10টা ক্ষুদ্ৰ কৃত্ৰিম উপগ্ৰহও উৎক্ষেপণ কৰিলে ইছৰোৱে। জম্মু কাশ্মীৰৰ বাবে নৱবৰ্ষত নতুন আনন্দ। প্ৰথমবাৰৰ বাবে শ্ৰীনগৰৰ লাল চকত নৱবৰ্ষ উদযাপন কৰা হয়। দেওবাৰী নিশা লাল চকত বহু লোকৰ সমাগম। আনন্দ উল্লাসৰ মাজেৰে আদৰিলে নতুন বছৰক। শ্ৰীনগৰৰ পৌৰ আয়ুক্ত আমিৰ খানো নৱবৰ্ষ উদযাপনত উপস্থিত থাকে। গভীৰ আশা প্ৰত্যাশাৰে আৰম্ভ হ'ল আৰু এটা নতুন বছৰৰ নতুন দিন। নৱবৰ্ষৰ প্ৰথম দিনৰ সূৰ্যোদয়ৰ দৃশ্য বিভিন্ন স্থানৰ পৰা জনসাধাৰণে উপভোগ কৰিলে নৱবৰ্ষৰ সূৰ্যোদয়ৰ দৃশ্য। নৱবৰ্ষৰ প্ৰথমটো পুৱা আৰু প্ৰথমটো সূৰ্যোদয়ৰ নান্দনিক দৃশ্য। সূৰ্য উঠাৰ দেশ অৰুণাচল, প্ৰকৃতিৰ ৰম্যভূমি অৰুণাচলৰ ডং ভেলীত নৱবৰ্ষৰ প্ৰথমটো পুৱাৰ সূৰ্যৰ কিৰণে সকলোৰে মন ভৰাই তুলিলে। ডং ভেলীৰ সূৰ্যৰ কিৰণ চাবলৈ ভিৰ কৰিলে অগণন পৰ্যটক। ওড়িশাৰ নতুন বছৰৰ প্ৰথম দিনটো সূৰ্যোদয়ৰ দৃশ্য। পুৰীৰ সাগৰ তীৰত সূৰ্যোদয়ৰ দৃশ্য চাবলৈ ওলাই আহিল অসংখ্য লোক। নৱবৰ্ষৰ প্ৰথমটো পুৱাই বহু লোকে ভিৰ কৰিলেহি সাগৰৰ তীৰত। অন্ধ্ৰপ্ৰদেশতো নতুন বছৰৰ প্ৰথম দিনৰ সূৰ্যোদয়ৰ দৃশ্যবন্দী হ'ল কেমেৰাত। কাহিলী পুৱাতে অসংখ্য লোকে উপভোগ কৰিলে নৱবৰ্ষৰ প্ৰথমটো দিনৰ সূৰ্যোদয়ৰ দৃশ্য। ঠায়ে ঠায়ে সূৰ্যোদয়ৰ দৃশ্য চাবলৈ ভিৰ কৰিলে জনতাই। আনহাতে কলকাতাতো নতুন বছৰৰ প্ৰথম দিনটোৰ সূৰ্যোদয়ৰ দৃশ্য চাবলৈ ভিৰ কৰিলেহি বহু লোকে। নতুন বছৰৰ প্ৰথমটো দিনৰ সূৰ্যোদয় চাই অভিভূত হ'ল বহু লোক। কলকাতাত পুৱাই সূৰ্যোদয়ৰ দৃশ্য চাবলৈ ওলাই আহিল একাংশ। নৱবৰ্ষৰ প্ৰথম দিনাই গুৱাহাটীত অভিলাষী আঁচনি শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আধাৰশিলা স্থাপন কৰিলে গুৱাহাটীৰ দীৰ্ঘতম পুৰণ সেতু। দীঘলী পুখুৰীৰ পৰা নুনমাতিলীৰ এফ চি আইলৈ নিৰ্মাণ কৰা হ'ব 4-লেনযুক্ত পুৰণ সেতু। দুৰ্ঘটনামুক্ত অসম গঢ়াৰ ক্ষেত্ৰত কিছু পৰিমাণে সফল। পৰিবহণ বিভাগ পূৰ্বৰ তুলনাত হ্ৰাস পালে দুৰ্ঘটনা সংখ্যা। 30ৰ পৰা 31 ডিচেম্বৰত বহু পৰিমাণে হ্ৰাস। সুৰা সেৱন কৰি বাহন চলোৱাৰ ঘটনা। 31 ডিচেম্বৰৰ নিশাও ৰাজপথত চলিল আৰক্ষীৰ অভিযান। দুৰ্ঘটনামুক্ত অসম গঢ়াৰ ক্ষেত্ৰত কিছু পৰিমাণে সফল। পৰিবহণ বিভাগ 31 ডিচেম্বৰলৈ পৰিবহণ বিভাগে চলোৱা স্পেচিয়েল মিছন 15 ডেইজত যথেষ্ট সফল। পৰিবহণ বিভাগ 30 আৰু 31 ডিচেম্বৰত হ্ৰাস পালে বহু পৰিমাণৰ সুৰা সেৱন কৰি বাহন চলোৱাৰ ঘটনা। নিশা চলোৱা আৰক্ষী আৰু পৰিবহণ বিভাগৰ অভিযানত 4 কোটা সুৰাপানৰ কেছ পঞ্জীয়ন কৰিলে। লগতে 100খন লাইচেন্স বাতিল কৰা হৈছে। 30 ডিচেম্বৰত 30টা আৰু 31 ডিচেম্বৰত মাত্ৰ 5টা ড্ৰিংক এণ্ড ড্ৰাইভ কেছ ধৰা পেলাইছে পৰিবহণ বিভাগে। পৰিবহণ বিভাগে চলোৱা সজাগতামূলক কাৰ্যসূচী, ৰাজপথত চলোৱা অভিযান আৰু ৰাইজৰ সজাগতাৰ বাবে হ্ৰাস পালে সুৰা সেৱন কৰি বাহন চলোৱাৰ ঘটনা। 2023 বৰ্ষত পৰিবহণ আইন ভংগ কৰাৰ অপৰাধত পঞ্জীয়ন হৈছে 1800 গোচৰ। গোটেই বৰ্ষটোত 500খন লাইচেন্স বাতিল কৰা হৈছে। 31 ডিচেম্বৰৰ নিশা আজাৰতো সুৰাপাই চালকৰ বিৰুদ্ধে চলিছিল অভিযান। মদ্যপান কৰি আৰক্ষীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হ'ল এজন জোৱান। নিশা সুৰাপান কৰি বাহন চলোৱা কেইবাজনো লোকক জৰিমনা বিহিলে আজাৰা আৰক্ষীয়ে। বছৰৰ শেষৰ দিনটোত জাগিৰোডৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো আৰক্ষীয়ে চলালে অভিযান। জিলা আয়ুক্ত দেৱাশিষ শৰ্মাৰ নেতৃত্বত তীব্ৰ অভিযান। আৰক্ষী আৰু পৰিবহণ বিভাগৰ অভিযানত কেইবাজনো সুৰাসক্ত চালকক জৰিমনা বিহাৰ লগতে জব্দ কৰে প্ৰায় 10খনতকৈ অধিক বাহন। চাংচাৰীৰ এগৰাকী সাধাৰণ যুৱতীৰ অসাধাৰণ কাম। পুৰুষৰ সমানেই যুৱতীগৰাকীয়েও চলাই গৈছে ই ৰিক্সা। দৈনিক ই ৰিক্সা চলাই পোৱা উপাৰ্জনেৰে পৰিয়াল পোহপাল দিছে যুৱতীগৰাকীয়ে। নতুন বছৰক লৈ আশাবাদী জনপ্ৰিয় সংগীত শিল্পী মানস ৰবিনে অসমবাসীৰ প্ৰতি জনাইছে শুভেচ্ছা। গ্ৰামাঞ্চলৰ পৰিৱেশত নিৰ্মাণ কৰা একালৰ জনপ্ৰিয় জোনবাই চি ডিৰ দৰে এই বৰ্ষত একে নামতে এখন পূৰ্ণ দৈৰ্ঘ্যৰ চলচ্চিত্ৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ পৰিকল্পনা শিল্পীগৰাকীয়ে। নতুন বছৰত নতুন পৰিকল্পনাৰে ৰাইজৰ মাজলৈ আহিব অভিনেতা ৰবি শৰ্মা। 4খনকৈ নতুন ছবি নিৰ্মাণত ব্যস্ত হৈ পৰিব জনপ্ৰিয় অভিনেতাগৰাকী। বৰ্তমান
হেঙুল থিয়েটাৰৰ লগত জড়িত হৈ থকা ৰবি শৰ্মাই আগন্তুক বৰ্ষত চুক্তিবদ্ধ নহয় কোনো বিভ্ৰাম্যমান দলৰ সৈতে। নৱবৰ্ষৰ দিনাই প্ৰতিবাদত উত্তাল হল গুৱাহাটী মহানগৰী। ব্ৰেডকোচিৰ আই অ চিৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে নৰ্থ ইষ্ট পেট্ৰলিয়াম মজদুৰ ইউনিয়নে। চালকৰ বাবে অনা নতুন আইনৰ বিৰোধিতা সংগঠনটোৰ নতুন আইন বাতিলৰ দাবী প্ৰতিবাদকাৰী। বছৰৰ প্ৰথম দিনটোত গহপুৰৰ এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অগ্নিসাক্ষী কৰি ল'লে সংকল্প। জৈৱ বৈচিত্ৰ সংৰক্ষণৰ বাবে সংকল্প। ৰজাবাৰী মধ্য ট্ৰাইবেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰায় 300 ছাত্ৰ ছাত্ৰীয়ে ল'লে এই সংকল্প। 2024 বৰ্ষৰ প্ৰথমটো দিনা তেজপুৰৰ মন্দিৰসমূহতো দেখিবলৈ পোৱা হ'ল ভক্তৰ ভিৰ। ঐতিহাসিক মহাভৈৰৱ মন্দিৰত শাৰী পাতি মহাদেৱৰ আশীষ গ্ৰহণ কৰিলে বহুলোকে। পুৱাৰে পৰা মন্দিৰত ভিৰ কৰিলে অজস্ৰ লোকে। ৱাৰিয়াৰ্ছ নামৰ এটা সংস্থাই 1 জানুৱাৰীৰ পৰা দুধনৈত আৰম্ভ কৰিছে বিশেষ কাম। দুখীয়া নিচলা লোকসকলক সহায় কৰিবলৈ ওলাই আহিল একাংশ যুৱক যুৱতী। বহুলোক দুখীয়া নিচলা লোকক শীতৰ বস্ত্ৰ যোগান ধৰিলে একাংশ যুৱক যুৱতীয়ে। ৰঙিয়াৰ পালবস্তিৰ এদল মহিলাই মাটিৰ চাকি তৈয়াৰ কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। পালবস্তিৰ মহিলাসকলে কেইবা বছৰ ধৰি মাটিৰ চাকি প্ৰস্তুত কৰি আহিছে। মাটিৰ চাকিৰ নিৰ্মাণত জড়িত হৈ আছে গাঁওখনৰ প্ৰায় 60 গৰাকী মহিলা। ইংৰাজী নৱবৰ্ষক ব্যতিক্ৰমী তথা ইতিবাচক পদক্ষেপেৰে আদৰণি। জাতীয় সংগ্ৰামী সেনা অসমে জয়সাগৰ বৰপুখুৰীৰ পাৰত ৰোপণ কৰিলে 300 কপৌফুল কেতেকী ফুল। অৰ্কিড সংৰোপণেৰে ইতিবাচক কাম হাতত লৈছে সংগঠনটোৱে। নৱবৰ্ষ 2024ৰ শুভেচ্ছা জনাইছে অসম সাহিত্য সভাই। অসম সাহিত্য সভাৰ সম্পাদক প্ৰধান ডঃ উপেন্দ্ৰজিৎ শৰ্মাই অসমবাসীলৈ জনাইছে শুভেচ্ছা। আগন্তুক বছৰটো সুখ আৰু সমৃদ্ধিৰে পাৰ হ'বলৈ কামনা কৰিছে প্ৰধান সম্পাদকজনে। ইংৰাজী নৱবৰ্ষৰ পহিলা দিনটোত ৰাজ্যৰ মঠ মন্দিৰত লানি নিচিগা ভিৰ ভক্ত দৰ্শনাৰ্থী। বছৰটো মংগলময় হোৱাৰ কামনাৰে মন্দিৰে মন্দিৰে শৰণাগত ভক্তগণ। উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰতো পুৱাৰে পৰা লানি লাগিছে অগণন লোকৰ। নতুন বছৰৰ আনন্দ উল্লাসৰ মাজতে পুৱতি নিশা ৰংজুলিত সংঘটিত হয় শোকাবহ পথ দুৰ্ঘটনা। ৰংজুলিৰ সাৰাপাৰাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুৱতি নিশা স্কৰ্পিঅ' আৰু পালচাৰ বাইকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত নিহত হয় 2 জন লোক। নতুন বছৰৰ প্ৰাক মুহূৰ্তত পদপথ লোকসকলক এমুঠি অন্ন যোগান ধৰিলে সাৰথি শান্তি নিবাসে। নৱবৰ্ষৰ প্ৰাক ক্ষণত সাৰথি শান্তি নিবাসৰ ব্যতিক্ৰমী পদক্ষেপ। এমুঠি অন্ন যোগান ধৰিলে পদপথত বাস কৰি থকা নিঃসহায় লোকসকলক। বছৰৰ প্ৰথম দিনাই গোৱালপাৰা চহৰত এক নান্দনিক দৃশ্য দেখিবলৈ পোৱা হৈছে। ৰাতিপুৱা 10 বাজি যোৱাৰ পিছতো সমগ্ৰ গোৱালপাৰা চহৰৰ প্ৰতিটো ৰাজপথ শীতৰ কুঁৱলীৰে আৱৰি ৰাখে। বছৰৰ প্ৰথম দিনটোত কুঁৱলীৰ আচ্ছাদনে ঢাকি ধৰিলে গোৱালপাৰা চহৰ। বিশ্বনাথৰ বিহালীৰ চেৰেলিয়াত লাইন হোটেলত আবকাৰী বিভাগৰ অভিযান। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা একাংশ লাইন হোটেলত অভিযান। মা কামাখ্যা নামৰ লাইন হোটেলৰ পৰা জব্দ কৰিলে কেইবাটাও সুৰাৰ বটল। ভাৰতীয় অৰ্থনীতিত চমক সৃষ্টি কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ এৰী মুগাই। যোৰহাটৰ লাহদৈগড়ত থকা কেন্দ্ৰীয় মুগা এৰী প্ৰশিক্ষণ আৰু গৱেষণা প্ৰতিষ্ঠানৰ সফলতা। প্ৰতিষ্ঠানটোৰ বিজ্ঞানীসকলৰ নিৰন্তৰ গৱেষণাই ঈৰ্ষণীয় অৰিহণা আগবঢ়াইছে দেশৰ উন্নতিত। নৱবৰ্ষৰ লগত সংগতি ৰাখি উৰিষ্যাৰ পুৰীৰ সাগৰ তীৰত দেখিবলৈ পোৱা হ'ল বলুকা ভাস্কৰ্যৰ সুন্দৰ দৃশ্য। ভাৰতৰ বলুকা ভাস্কৰ্য হিচাপে খ্যাত সুদৰ্শন পাটনায়কে সাগৰ তীৰত নিৰ্মাণ কৰিলে 25 ফুট ওখ মহাপ্ৰভু জগন্নাথৰ প্ৰতিমূৰ্তি। ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়াৰ মানস ৰাষ্ট্ৰীয় উদ্যান দৰ্শন। পৰিয়ালসহ সোমবাৰে মানস ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিলে ৰাজ্যপালে। উদ্যানখনৰ ভিতৰত জীপ ছাফাৰী কৰে ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়াই। মানসৰ সৌন্দৰ্যত আপ্লুত ৰাজ্যপাল কাটাৰীয়া। ত্ৰিপুৰাৰ ধৰ্মনগৰত এটা ৰেলৱে ডিভিজন স্থাপনৰ দাবী আজিও পূৰণ নকৰিলে ৰাজ্যখনৰ চৰকাৰে, যাৰ বাবে প্ৰতীকী প্ৰতিবাদ সাব্যস্ত কৰে অঞ্চলটোৰ ৰাইজে। দীৰ্ঘদিন ধৰি ধৰ্মনগৰত এটা ৰেলৱে ডিভিজন স্থাপনৰ দাবী জনাই আহিছে ৰাইজে। বছৰৰ প্ৰথমটো দিনত গোৱালপাৰাৰ ঐতিহাসিক শ্ৰী শ্ৰী সূৰ্য পাহাৰত ৰাইজৰ ভিৰ। বিভিন্ন প্ৰান্তৰ পৰা ৰাইজে একেলগে এসাঁজ খালে লগে ভাগে। গোৱাৰে পৰা বনভোজকাৰী দলত ভিৰ পৰিলক্ষিত হ'ল শ্ৰী সূৰ্য পাহাৰৰ দাঁতিত। নৱবৰ্ষৰ পহিলা দিনটোৰ পুৱাতে নগাঁৱৰ টেঙাপানী বনভোজস্থলী দেখিবলৈ পোৱা হ'ল বনভোজকাৰী দল। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বনভোজকাৰী দলে খালে বনভোজ। নাচি বাগি আনন্দ উলাহৰ মাজত পাৰ কৰিলে দিনটো। পৰিয়ালৰ লগত সময় কটাবলৈ মানস ৰাষ্ট্ৰীয় উদ্যানত বিধায়ক ৰূপজ্যোতি কৰ্মী। নতুন বছৰটোত সকলোকে স্বাস্থ্যৰ প্ৰতি গুৰুত্ব দিবলৈ আহ্বান ৰূপজ্যোতি কৰ্মীক। আলফাৰ চুক্তি সন্দৰ্ভত হীৰেণ গোহাঁয়ে কৰা মন্তব্য দুখজনক বুলি মন্তব্য। মন্দিৰ মছজিদ আৰু গীৰ্জাসমূহত ভক্তপ্ৰাণ ৰাইজৰ দীঘলীয়া শাৰী। কোকৰাঝাৰৰ পাগলা বাবা মন্দিৰত
সোমবারে পুয়া বহুলোকে সেবা জানালে নেদেখাজনের ওসর রাজ্যের কুশল মঙ্গল কামনা করে ভক্ত প্রাণ রাইজে জানালে সেবা। পলাতক অবস্থা থাকা বিহারের হত্যাকারী মরাণত গ্রেপ্তার। বিহারের মতিহারি জেলার মহুয়া গাঁওয়ার বিশাল পান্ডে নামের এজন যুবকক গ্রেপ্তার। 18 সেপ্টেম্বরত বিহারত সুমিত কুমার পান্ডে নামের এজন লোকক হত্যা করেছিল, তার পাছরেপরাই মরাণত আত্মগোপন করে আছিল এই হত্যাকারী। যোরহাটর ঐতিহাসিক ঢেকিয়াখোমা বরনামঘরত রাইজর সেবা। বছরটি কুশলে যার কামনা করে ভকত বৈষ্ণবে সেবা ললে। ঐতিহাসিক ঢেকিয়াখোমা বরনামঘরত অগণন দর্শনার্থী ভিড় পরিলক্ষিত হল বছরের প্রথম দিন। নববর্ষর প্রথম দিনা পুয়া ঐতিহ্যমণ্ডিত নাগ শঙ্কর দেওয়ালয়ত ভক্তর ভিড়। চতিয়ার বিধায়ক পদ্ম হাজরিকায় মহাপ্রভু শিবর আশীর্বাদ ললে পরিয়ালসহ। রাজ্যের কুশল মঙ্গল কামনা করে সেবা আগবায় নাগ শঙ্কর দেওয়ালয়ত। সরবজান কথাছবির এটি গীত নতুন রূপত সজাইছে জয়ন্ত সোণালে। মহানন্দ মজুমদার বরুয়ায় সংগীত করা গীতটি রিমিক্স করে শ্রোতালয় বলে আগবাব 5 জানুয়ারী। জনপ্রিয় গীতটোরে নতুন বছরের শুভেচ্ছা জানালে জয়ন্ত সোণালে। রাজ্যের মঠ মন্দির সমূহত পরেপরা দেখি পাওয়া হল ভক্তর ভিড়। নলবারীর ইতিহাস প্রসিদ্ধ বিল্বেশ্বর দেওয়ালয়ত হাজার হাজার ভক্ত সমাগম। প্রাপ্তি অপ্রাপ্তির মাজত সকলে আগন্তুক বছরটির মঙ্গল কামনা করলে। দ্রুতবেগী বাহনের খুন্দাত দবকা সংরক্ষিত বনাঞ্চলত 3টাক বন্য প্রাণীর মৃত্যু। বাহনের খুন্দাত লতা মেকুরী, বাঘ, মহাপহু আর একটা সোনালী বান্দরের মৃত্যু। বন্যপ্রাণীর মৃত্যু রোধের বাবে প্রশাসন তথা বন বিভাগক ব্যবস্থা গ্রহণের আহ্বান জানাইছে রাইজে। মানকচরের পুঠিমারীত ভয়ঙ্কর পথ দুর্ঘটনা থিতাতে নিহত এজন যুবক। দাম্পাৰক খুন্দাত থিতাতে নিহত হয় আজিজুর রহমান নামক যুবকজন। পুঠিমারীত সংঘটিত হয়েছে ভয়ঙ্কর পথ দুর্ঘটনা। নববর্ষত রাজ্যের ভিতরতে গোচর শূন্য জেলারূপে পরিগণিত হল মাজুলী। 2023 বর্ষত জেলাখনত পঞ্জীয়ন হওয়া 276টা গোচর নিষ্পত্তি মাজুলী আরক্ষীর। মাজুলী মুঠ 4খন থানা আর 4টা তহলদারি চকীর 276টা অপরাধজনিত গোচর নিষ্পত্তি হয়েছে। নতুন বছরটত সংখ্যাতত্ত্বর ফালপরা কেইবাটাও রাশির শুভ। 2024 বর্ষ শনি গ্রহর প্রভাবর কষ্ট করলে ফল পাব জাতক জাতিকা সকলে। 24 বর্ষর রাজনৈতিক ক্ষেত্রখনত প্রায় 4টাক রাশির শুভ 2024 বর্ষ জ্যোতিষী ডক্টর করবী বেজবরুয়ার মন্তব্য। ইংরাজী নববর্ষ 2024 প্রথম দিনা কোকরাঝারত উদ্ধার হল এটা মৃতদেহ। 31 নম্বর রাষ্ট্রীয় ঘাইপথর দাঁতির উদ্ধার হওয়া পুরুষের মৃতদেহটি চিনাক্ত হওয়া নাই। কোনো লোকে হত্যা করে পেলাই থ যার সন্দেহ। কেকবারের নির্বাচন খেলার মন মঙ্গলদৈ লোকসভা সমষ্টির প্রাক্তন সাংসদ রমেন ডেকার। ইতিমধ্যে দলীয় শীর্ষ বিষয়ববীয়াক অবগত করেছে বিষয়টি। আশাও করেছে এইবার দলে প্রার্থিত্ব দিব দুবার কই মঙ্গলদৈ সমষ্টির প্রতিনিধিত্ব করা রমেন ডেকার। নতুন পরিবহন বিধেয়কক প্রতিবাদ তামার হাতত। বিধেয়কখন প্রত্যাহার করার দাবিত সোমবারের আহ্বান জানাইছে চকা বন্ধর। কিমুলতাপুত বিভিন্ন রাজ্যের ট্রাক চালকসকলে একগোট হয়ে রাজপথত ধর্ণা দিয়াত যানজটর সৃষ্টি। নববর্ষর দিনা কপিকুলক খাদ্যর যোগান ধরলে নামেরি রাষ্ট্রীয় উদ্যানত। চন্দন শর্মা আর প্রেম তিওয়ারী নামের দুই সাংবাদিকে ভোকাতুর কপিকুলসল কিছু খাদ্য সামগ্রী যোগান ধরে সোমবারে। নামেরি বনাঞ্চলের মাজেরে যাওয়া রাজপথত প্রায় কপিকুলে খাদ্যর রয়ে থাকে। বরপেটাত খেল মহারণের জেলা পর্যায়ের প্রতিযোগিতা। জেলাভিত্তিক খেল মহারণ প্রতিযোগিতাত ভাগ লৈছে কেইবা শতাধিক খেলুয়ে। বরপেটা জেলা ক্রীড়া সন্থার খেলপথারত অনুষ্ঠিত হয়েছে খেল মহারণর প্রতিযোগিতা। অযোধ্যার রাম মন্দিরলৈ পদব্রজে যাত্রা কার্বি আংলঙের এজন ব্যক্তির। 1500 কিলোমিটার পথ খোজকাঢ়ি রাম মন্দিরলৈ যাত্রা ধনশিরির ভাগবত ধামর ভবানী প্রসাদ রিমালর। 30 ডিসেম্বরত যাত্রা আরম্ভ করে দবকাত উপস্থিত হয় 1 জানুয়ারীত। বছরটির প্রথম দিনট বজালির কালদিয়া বনানীত বহু লোকর সমাগম। লোকারণ্য বালাপড়ার কালদিয়া বনানী বনভোজস্থলী নৈসর্গিক প্রাকৃতিক পরিবেশের মাজত পরিয়ালের সঙ্গে নাচি বাগি মতলিয়া হল সকল। বনভোজস্থলী দেখবলে পাওয়া হল অপূর্ব পরিবেশ। জখলাবন্ধা সরুভগিয়ার 37 নম্বর রাষ্ট্রীয় ঘাইপথর কাষতে সংঘটিত হয়েছে অপহরণ কাণ্ড। হিন্দি ভাষী দুর্বৃত্তই অপহরণ করলে এটি গণমানি দুবছরীয় সন্তানক। শিশুটিক অপহরণ করার সময়তে রাইজে হাতে লোটে ধরে চমজা দিলে আরক্ষী। যোরহাটর পরিবহন বিভাগ আরক্ষী আর প্রশাসনে চলাত ধারাবাহিক অভিযানের পিছত যোরহাটত হ্রাস পাইছে পথ দুর্ঘটনার সংখ্যা। 31 ডিসেম্বরের নিশা পথ দুর্ঘটনায় যোরহাটত এজন লোক নিহত হওয়ার বিপরীতে আহত হয়েছে 17 জন লোক। সোমবারের আরম্ভ হল চান্দুবী মহোৎসব। প্রথম দিনতে সমাগম ঘটিল বহু লোকর। 5দিনিয়া কার্যসূচীরে অনুষ্ঠিত হয়েছে চান্দুবী মহোৎসব। রাভা জনজাতীয় কৃষ্টি সমাহারে উজ্বলি উঠিল চান্দুবীর বাকরি। বিগত 13টা বছর ধরে উদযাপিত হয়ে আছে চান্দুবী মহোৎসব।
নাগপুরত নিশা পেট্রোল পাম্পত ভয়ঙ্কর ভিড়। নববর্ষর প্রথম দিনাই মাজনিশার পূর্বে ট্যাঙ্কি ফুল করে নিবল পেট্রোল ডিপত ভিড়। কেন্দ্রীয় সরকারের নতুন যান বাহন আইনক মহারাষ্ট্র ট্রাক চালকর প্রতিবাদের ফলতে এনেদরে পেট্রোল পাম্পত ভিড় পরিলক্ষিত হল। হাতী মানুষের সংঘাতে তীব্র রূপ ধারণ করেছে গোয়ালপাড়া জেলাত। প্রতি নিশায় একো একোটা পরিয়াল হাতী মানুষের সংঘাতের ফলত নামি আহিছে অমানিশা। হাদি গাঁৱত নিশা 30-35টা হাতীর বৃহৎ জাকে তাণ্ডব চলায় গাঁওখনের চারিটাক বাসগৃহ ভাঙি ধ্বংসস্তূপত পরিণত করে। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার।